নমস্কাৰ বন্ধুসকল মই পলে পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মুখা এক্সপ্লোৰ এভৰিথিংলৈ বন্ধুসকল আজি আপোনালোকৰ ওচৰলৈ কাইনমাষ্টাৰৰ ওপৰত পুনৰবাৰ এটা নতুন ভিডিও লৈ আহিছো আজি এই ভিডিওটোত আলোচনা কৰিম কেনেদৰেনো এটা ভিডিও আমি কাইনমাষ্টাৰ এপটোৰ জৰিয়তে এডিট কৰিব পাৰো কেনেদৰে তাত আখৰবিলাক লগাব পাৰো বিভিন্ন ধৰণৰ ষ্টাইল দিব পাৰো বিভিন্ন ধৰণৰ ট্ৰানজিশন লগাব পাৰো বিভিন্ন ধৰণৰ সাউন্ড কিদৰে আমি এড কৰিব পাৰো এই গুটেই কথাখিনি এই ভিডিওটোত আপোনালোকৰ আগত আমি আলোচনা কৰিম লগতে নতুন নতুন ইউটিউবাৰ সকলে যিসকলে নতুনকৈ এটা ইউটিউবৰ চেনেল খুলিম বুলি ভাবিছে বা তেওঁলোকেনো ভিডিওবিলাক কেনেকৈ এডিট কৰিব খুব সম্ভৱ চাগে তেওঁলোকে খুব চিন্তা কৰি আছে গতিকে চিন্তাৰ প্ৰয়োজন নাই আপোনালোকে কাইনমাষ্টাৰ এপটোৰ জৰিয়তে আপোনালোকে ভিডিওবিলাক এডিট কৰি ধুনীয়াকৈ আপোনালোকে ইউটিউবত আপলোড কৰিব পাৰিব গতিকে আজি এই ভিডিওটোত কাইনমাষ্টাৰ এপটোৰ জৰিয়তে আমি ভিডিও এডিট কৰিবলৈ শিকিম আহক আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা বিশেষ অনুৰোধ মোৰ চেনেলটোত আপোনালোক যদি নতুন তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আহক ভিডিওটো আৰম্ভ কৰো কাইনমাষ্টাৰ এপটো খুলিলে আপোনালোকে প্ৰথমে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব যত বাওঁফালে ডাঙৰ গোলটোৰ প্লাস চিনডালত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ তিনটা এনেকুৱা অপচন দেখা পাব যেটো যত আমি ইউটিউবৰ ভিডিওৰ কাৰণে 16:9 ৰেশিওটো আমি ফ্ৰেমটো ব্যৱহাৰ কৰিম যত তাত আপোনালোকে যদি ক্লিক কৰে তেতিয়া হলে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস দেখা পাব যত আপোনালোকে ইয়াৰ পাছত যেটো ভিডিও আপোনালোকে এডিট কৰিব সেই ভিডিওটো ইম্পোৰ্ট কৰিব লাগিব তাৰ কাৰণে মিডিয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পাছত এনেকৈ আপোনালোকৰ ফাইলবিলাক ওলাই যাব আৰু যেটো ফাইল আপোনালোকৰ কাৰণে প্ৰয়োজনীয় বা যেটো ফাইল আপোনালোকে এডিট কৰিব সেই ফাইলটো আপোনালোকে লৈ ল'ব যত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ ফাইলটো আপোনালোকৰ আহি যাব দেখিছে তেনেকৈ তলৰ বাৰডালতো আহিছে আৰু ওপৰৰ স্ক্ৰীনখনতো আপোনালোকে দেখা পাইছে তাৰ পাছত আপোনালোকে যেটো অংশ আপোনালোকে এডিট কৰিব বিচাৰিব বা যেনেকৈ তুমি কাটিব বিচাৰিব বা কৰিব বিচাৰিব সেই মতে আপোনালোকে কৰিব পাৰিব যেটো এই ভিডিওটো এবাৰ মই প্লে কৰি দেখাইছো আপোনালোকে চাওক এই ভিডিওটো আমি এটা এডিট কৰিম যেহেতু এটো এটা প্ৰসেছনৰ ভিডিও আৰু প্ৰসেছনৰ আমাৰ বিয়া নামৰ লগত জড়িত বা ভিডিওটো দেখো অপ্ৰয়োজনীয় অংশ কাটিবলৈ আমি কেচিখনত ক্লিক কৰিম আমি কেচিখনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ অপচন কিটা পাব যত প্ৰথম অপচনটোত বাওঁফালে দ্বিতীয় অপচনটোত সোঁফালে কাটিব পাৰিব তৃতীয় অপচনটোত আমি দুটা ভাগত আমি ভাগ কৰি পেলাব পাৰিম যিকোনো এটা ভিডিও তো আমি যেহেতু এই ভিডিওটো আমি দুটা ভাগত ভাগ কৰি এটা ভাগ আমি আঁতৰাই পেলাম একেবাৰে সো আমি 3 নম্বৰ যেটো অপচন স্প্লিট এট প্লেহেড অৰ্থাৎ আমি দুটা ভিডিও আমি ভাগ কৰি পেলাম তো সেই অপচনটোত আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে আমি আপোনালোকে চাব যে ভিডিওটো আপোনালোকৰ দুটা ভাগত ভাগ হৈ গৈছে তো এইটো ক্লিক কৰাৰ লগে দুটা ভাগত ভাগ হৈ গৈছে আৰু বাওঁফালৰ অংশটো যেটো প্ৰয়োজন নাই গতিকে সেই অংশটো আমি কাটি পেলাম অৰ্থাৎ ডিলিট কৰি পেলাম এই ভিডিওটো আমি নিজাববীয়াকৈ যেহেতু মিউজিক দিব পাৰি গতিকে কেনেকেনো দিম তো মিডিয়াত ক্লিক কৰাৰ লগে লগে আমাৰ মিউজিকত ক্লিক কৰাৰ লগে লগে এনে ধৰণৰ অপচন আহিব যত আপুনি যেটো ইচ্ছা কৰে সেই কানো ক্লিক কৰিলে এনেকৈ প্লাস অপচনটো আহিব প্লাসত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সাউন্ডটো ট্ৰেকটো তলত এনেদৰে আহি যাব নিজাববীয়াকৈ মিউজিকটো এড কৰাৰ পাছত আমি ইয়াত এতিয়া আমি আপোনালোকে দেখে যে এটা ভিডিওৰ পৰা আন এটা ভিডিওলৈ যাওঁতে বিভিন্ন ধৰণৰ মাজত ট্ৰানজিশন লগায় গতিকে ট্ৰানজিশনটো কেনেকৈ লগায় তাৰ বাবে আমি এটা ভিডিও আমি স্প্লিট কৰি লৈছো মাজতে অৰ্থাৎ দুডখ কৰি লৈছো দুডখ কৰি দিয়াৰ লগে লগে মাজৰ যেটো এই গেপটোত আমি বিভিন্ন ধৰণৰ ট্ৰানজিশন লগাব পাৰো অৰ্থাৎ কেনেকৈ লগাম সো আপোনালোকে ট্ৰানজিশনত যদি ক্লিক কৰে তেতিয়াহলে দেখিব এনে ধৰণৰ আপোনালোকে সেই বৃহৎ ধৰণৰ ট্ৰানজিশন এফেক্ট পাব গতিকে যিকোনো এটা এফেক্ট আপোনালোকে যদি তাত ক্লিক কৰে ইয়াত অটোমেটিকলি আপোনালোকে শো কৰিব দেখিছে বাৰু ভিডিওত দেখুৱাৰ দৰে অটোমেটিকলি শো কৰিব গতিকে আমি ইয়াতে ইয়াৰ পৰা বাছি যিকোনো এটা ট্ৰানজিশন আমি ইয়াত লগাব পাৰো তো এই ট্ৰানজিশনটো ভাল লাগিছে গতিকে এটো আমি ৰাখিছো ইতিমধ্যে এই ভিডিওটোত আমি ট্ৰানজিশন লগাইছো আৰু আপোনালোকে দেখিছে ট্ৰানজিশনটো সুন্দৰে কাম কৰিছে ইয়াৰ পিছত আমি ইয়াত আপোনালোকৰ নিজৰ যদি চেনেলটো লোগো থাকে তেতিয়ালে লোগো লগাব পাৰিব তাৰ বাবে আপোনালোকে লেয়াৰত ক্লিক কৰি তাৰপৰা যেটো ফাইল আপোনাৰ লোগো সেই লোগোটো আপোনালোকে ক্লিক কৰি দিলে ইয়াত লোগোৰ অপচনটো আহিব দেখিছে আহিছে লেয়াৰত আৰু অহাৰ লগে লগে আপোনালোকে যেনে ধৰণে যোনটো ঠাইত আপোনালোকে সেই লোগোটো লগাব বিচাৰে তেনে ঠাইত আপোনালোকে লোগোটো সুন্দৰকে লগাব পাৰিব লোগোটো লগোৱাৰ পাছত আপোনালোকে সেই লোগোটো কেনেদৰে আপোনাৰ ভিডিওটো ওলাব তাৰ বাবে আপোনালোকে এনিমেচনো আপোনালোকে লগাব পাৰিব ইয়াৰ পাছত আপোনালোকে গুটেই ভিডিওটো লগাবলৈ হলে লোগোটো এনেদৰে আপোনালোকে গুটেই ভিডিওটো টানি দিব লাগিব আমি যেহেতু ভিডিওটো দীঘলীয়া নকৰো সৰু এটা অংশ লৈছো গতিকে আমি যেটো পিছৰ অংশ যিখিনি আমাৰ প্ৰয়োজন নাই সেই অংশখিনি আমি এনেদৰে ভিডিওত দেখুৱাৰ দৰে
কাটি পেলাম ভিডিওটোত যিকোনো লিখিবৰ বাবে বা নাম লিখিবৰ বাবে আমি লেয়াৰত যাম লেয়াৰত গৈ লেয়াৰত ক্লিক কৰাৰ পিছত টেক্সটত যাম টেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিব আপোনালোকে যি মন যায় আপোনালোকে বা যেনে ধৰণৰ নাম আপোনালোকে লিখিব বিচাৰে তেনে ধৰণৰ নাম লিখিব পাৰিব যিহেতু এই প্ৰচেছন বা এই অনুষ্ঠানটো এটা বাৰ্ষিক ক্ৰিয়া সমাৰোহৰ লগত সংগতি ৰাখি কৰা হৈছিল গতিকে আমি লিখিছো বাৰ্ষিক ক্ৰিয়া সমাৰোহ 2020 বাৰ্ষিক ক্ৰিয়া সমাৰোহ 2020 এনে ধৰণে আমি লিখাৰ পাছত আপোনালোকে তাতে ৰাইট চিনডালত ক্লিক কৰাৰ পাছত এনে ধৰণৰ অপচন আহিব ইয়াত এতিয়া আমি কালাৰ কৰিব লাগিব কালাৰ কৰিবলৈ আপোনালোকে সোঁফালে বগা অংশটোত ক্লিক কৰিব সোঁফালৰ বগা অংশটো ক্লিক কৰাৰ লগে লগে আপোনালোকে কালাৰৰ যিখন মেনু সেইখন দেখা পাব তাত আমি আখৰখিনি আমি ৰঙা কৰি দিছো আৰু তললৈ অলপ নিলে আপোনালোকে দেখা পাব আউটলাইন অৰ্থাৎ সেই আউটলাইনত ক্লিক কৰিলে আমি যেটো বাহিৰৰ যেটো অংশ হেতু আমি বগা কৰি দিম তাৰ পিছত আমি শ্যাডো যেটো ইয়াৰ যেটো সা আখৰৰ হে সাটো আমি অলপ বগা কৰি দিম যাতে আৰু অলপ জিলিকে তাৰ পাছত আমি আখৰখিনি অলপ ডাঙৰ কৰিব লাগিব যেটো বোল্ড কৰিব লাগিব ধুনিয়া হ'ব তেতিয়া দেখিবলৈ গতিকে আমি পুনৰবাৰ এই আখৰ যেটো তাত ক্লিক কৰি আমি আখৰখিনি বোল্ড কৰি দিম ইয়াৰ পাছত আমি আখৰখিনি যেটো উলিয়াওতে সুন্দৰভাৱে ওলাব লাগিব গতিকে তাত আমি এনিমেচন দিব লাগিব বা আমি হোমোৱা এনিমেচন বা হেখোৱা এনিমেচন দিব লাগিব তো ইন এনিমেচনত ক্লিক কৰিম আৰু ইন এনিমেচনত ক্লিক কৰাৰ পাছত আমি যেটো এনিমেচন আমাৰ ভাল লাগে সেই এনিমেচনটো আমি তাত লগাই দিম দেখিছে বিভিন্ন ধৰণৰ এনিমেচন তো সেই এনিমেচন বিলাকৰ ভিতৰত যেটো ভাল লাগে বা যেটো এপ্ৰোপ্ৰিয়েট হয় সেই এনিমেচনটো আমি ইয়াতে লগাই দিম তাৰ পাছত এন্ড এনিমেচনটো ঠিক তেনে ধৰণে আমি দিম যেটো এন্ড এনিমেচন ফেড হলে ভাল লাগে আউট এনিমেচনটো গতিকে আমি আউট এনিমেচনটো ফেডত ৰাখি দিম অৰ্থাৎ এবাৰ ভিডিওটো আমি প্লে কৰি দেখাইছো যেহেতু ভিডিওটো আপোনালোকক দেখুৱাবৰ বাবে মই বনাইছিলো গতিকে বৰ দীঘলীয়া নকৰো গতিকে যিখিনি অংশ আমাৰ অনাবশ্যকীয় হে অনাবশ্যক অংশখিনি আমি কাটি ভিডিওটো ছুটি কৰি আছো যাতে আপোনালোকক সকলোখিনি কথা ভালদৰে দেখাব পাৰো ভিডিওটো দেখুৱাৰ দৰে আপুনি এড কৰা মিউজিকটোৰ ভলিউম যদি আপোনালোকে বঢ়াব লাগে তেতিয়া হলে আপোনালোকে সেই তলৰ বাৰডালত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত ভলিউম অপচনটো দেখা পাব সেই ভলিউম অপচনত ক্লিক কৰিলে আপোনালোকে মিউজিকটো বঢ়াব বা কমাব পাৰিব ঠিক তেনেদৰে বাকি ভিডিওটো আপোনালোকে তেনেকৈ কৰিব পাৰিব এতিয়া যদি আপোনালোকৰ সেই ভিডিওটোৰ ভলিউম একেবাৰে কমাই দিব লাগে তেতিয়া হলে আপোনালোকে পুনৰবাৰ সেইটো ক্লিক কৰাৰ লগে লগে ভলিউম অপচনটো ক্লিক কৰি এনেদৰে কমাই দিব পাৰিব ইয়াৰ পাছত আপোনালোকে যদি ভিডিওটো নিজৰ মাত দিও বুলি ভাবে তেনেহলে ভয়েস অপচনটোত ক্লিক কৰিলে আপোনালোকে দেখিছে বাৰডাল উঠানামা কৰিছে আৰু তাত থকা ষ্টাৰ বাটনটোত ক্লিক কৰিলে আপোনালোকৰ নিজৰ ভয়েস আপোনালোকে ভিডিওটোত ৰেকৰ্ডিং কৰিব পাৰিব ইয়াৰ পিছত আমি ভিডিওটো এক্সপোৰ্ট কৰিবলৈ হলে প্ৰথমে বাওঁফালে থকা শেয়াৰ বাটনত আপোনালোকে ক্লিক কৰিব শেয়াৰ বাটনত ক্লিক কৰাৰ পাছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব য'ত QHD ৰিজলিউশন 30 ফ্ৰেম ৰেট আৰু ফুল HD ৰিজলিউশনত 25 ফ্ৰেম ৰেটত আপোনালোকে যদি ভিডিও বিলাক এক্সপোৰ্ট কৰে তেতিয়া হলে তাৰ কোৱালিটি ভাল আৰু সাউন্ড কোৱালিটিও ভাল হয় যেহেতু ভিডিওটো মই ভাল হোৱাটো বিচাৰিছো বা ফাটি নিযোৱাটো বিচাৰিছো বা সাউন্ড কোৱালিটিটো ভাল বিচাৰিছো হেকানে মই 1440 ৰিজলিউশনত 30 ফ্ৰেম ৰেটত মই ভিডিওটো এক্সপোৰ্ট কৰিম চাওক এক্সপোৰ্টিং হৈ আছে
ইতিমধ্যে এক্সপোৰ্টিং সম্পূৰ্ণ হৈছে আৰু ভিডিঅ'টো ৰেডি হৈছে প্লে কাৰণে তো চাওক মই আপোনালোকৰ ভিডিঅ'টো প্লে কৰি দেখুৱাইছোঁ গতিকে দেখিলে কি সহজতে আমি ভিডিঅ'টো কাইনমাষ্টাৰৰ জৰিয়তে এডিট কৰিলোঁ যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তেনেহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব